Hi guys, মোৰ আনিটি ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আজি আমি যাব ওলাইছো মন্দিৰত আপোনালোককো দেখা যাম তো আশা কৰো মোৰ ভিডিঅ'টো হেকলৈকে চাই যেন এয়া মোৰ লগৰ কেইজনী আৰু যি ফেশ্বনত আহিছে ষ্টাইলি বাহ ইয়াতে আমি কিমান জনী যাব ওলাইছো তাৰে নাম লিখি জমা দি লৈছো তো তেতিয়াহে যাব দিব আৰু আমাৰ গাড়ী আহি ৰেডি পইচা উলিয়াই লৈছে আৰু পইচাটো লাগিব ন পইচাটো মেইন পইচা নহলে একো নাই কিয় টাইম দিছি টাইম আমি ভালদৰে গাড়ীত বহি ললো আৰু গাড়ীত বোলে তেল কম আছিল ইয়াতে তেল চেল ভৰাই ললে আৰু কৈ থাকো আৰু লাহে লাহে আপোনালোককো দেখাই যাম ধুনীয়া ধুনীয়া ঠাইবোৰ আমি পাইছোহি আৰু আঁতৰ পৰা ইমান ধুনীয়া লাগিছে চাবলে ইয়াতে গাড়ী ৰাখিব পাৰে আমাৰ গাড়ীখনো ইয়াতে ৰাখিলে আৰু চাব পাৰে ইমান ধুনীয়া লাগিছে নহয় এই পাহাৰখনৰ একেবাৰে ওপৰতে মন্দিৰটো আছে আৰু ইয়াতে মোৰ লগৰকেইজনীয়ে চেণ্ডেল গাড়ীতে বোলে থৈ যায় তো তাত নিব নোৱাৰে যে চিৰিত বগাব লাগিব তো আমি চেণ্ডেল থৈ ল'লোঁ ইয়াতে থৈ আমি ধূপ চাকি লৈ ল'লোঁ তাতে ফুল আছিল বোলো ফুল এপাকে চুলিত ওলমাই লওঁ আৰু তো হৈ গ'ল আমাৰ ধূপ চাকি লোৱা ইয়াতে ডান্স কৰি আছে তাকে আপোনালোককো অলপমান দেখাই দিওঁ মানে সৰু সৰুকৈ বহুত কেইটা মন্দিৰ আছে প্ৰথম মন্দিৰতে আমি পূজা চূজা কৰি ষ্টেপত বগাব ল'লোঁ আৰু ইয়াতে বোলে 1770টা ষ্টেপ উঠি যাব লাগিব মন্দিৰটো পাবৰ কাৰণে তো অলপ কৈ থাকোঁ বডি ডেমেজ হৈছে এজনী বডি ডেমেজ হৈ গৈছে বোলে যিহেতু আমি ভাত খাই অহা নাই তো ভাগৰ লাগিছে বহুত কেনেকুৱা অনুভৱ মজা লাগিছে ন মজা লাগিছে কিন্তু ভাগৰ লাগিছে আৰু দেই হ'লেও অহা নামানো ন মন্দিৰত আহিছোঁ যিহেতু যামেই দৌৰিছ দে পাৰিছ দে হা ময়ো দৌৰিলোঁ অকণমান ইয়াতে চাব পাৰে আৰতি কফু লৈ ইয়াতে জ্বলাই দিয়া হৈছে ধুনীয়াকৈ চাকি জ্বলোৱাৰ দৰে ভগৱানৰ ওচৰত আহিছে কষ্ট খামপানী বৈ গৈছে বেচেৰি ৰাতিপুৱাৰ পৰা লঘনে আহিছোঁ ভগৱানৰ ওচৰত আহিলেতো লঘনে ভোকে আহিব লাগিব ন তো ইমানটো আৰু এজনী আহিব পৰা নাই তাতে কৰি দিছে এই ইমান দৌৰিছ যে ভাগৰ চাগৰ নালাগা নেকি হা অলপ দূৰ উঠি আহি আমি আমাৰ ওচৰতে থকা ভৱানী সাগৰ ডেমখন ইয়াৰ পৰা দেখা পাইছোঁ ইয়াতে ভাগৰ লাগিলে জিৰণি ল'বৰ কাৰণে মানে ঠাই ঠাই জিৰণি ঘৰো দিয়া হৈছে ইয়াতে
ইয়াতে আহি ইমানেই ভাল লাগিছে মানে ক'ব পৰা নাই আৰু চাব পাৰে মোৰ পিছফালে ইমান ওপৰত আছোহি নহয়। কি হ'ল ভাগৰিলি নেকি হা হাৰ নামানিবি বল ভাগৰ লাগিছে নেকি হা বেছি ৰখা নাই আৰু আমি আহি পাইছোহি বা জীৱনত ইমান কষ্ট পোৱা নাই গোটেই ঘামি কাপোৰ তিতি গৈছে বাপৰে মোৰ লগৰজনীলে চাওকচোন অৱস্থা কেনেকুৱা হৈ গৈছে মানে আৰু এইজনীও আৰু ঘামি জামি অৱস্থা নাই মুখ চুখ একদম ৰঙা হৈ গৈছে যিহেতু আমি লঘনে পোকে আহিছোঁ ন আৰু ইমানটা ষ্টেপত উঠিব লগা হৈছে মন্দিৰটো বেছি কম নাই ইয়াত চাব পাৰোঁ আপোনালোকে ভগৱান যেনে তেনে পাইছোহি আৰু দেই পানী পিয়া লাগিছে নেকি চুনু মুনু পানী পিয়া লাগিছে নেকি উই হাই হাই ইমান ধুনীয়াকৈ বহিছে চেক দিবা নেকি চেক তো গাইছ আমি মন্দিৰটো পালোহি এইফালে যাই মানে এইফালে গৈ এইফালে পূজা চূজা কৰি এইটো মন্দিৰটো আৰু এইফালে ঘূৰি আহে এনেকৈ কৈ ই মানে মই কল আনিছোঁ চাই কিনে মোৰ ওচৰলৈ ঘনে ঘনে আহি আছে গা ধুই যোৱা নিচিনা অৱস্থা হৈ গৈছে চোলা তিতি মানে অৱস্থা নাই আমাৰ লগৰ দুজনীমান অহা নাই থাকি আহিলে আৰু এয়া কেইজনীমান মোৰ লগতে আছে আমি আহি পোৱা অলপ সময় হ'ল আৰু বাকী কেইজনীতো আহি পোৱাহি নাই সেইবাবে লগৰ কেইজনীয়ে ফটো মাৰি আছে ইয়াতে দেখিছেনে ইমানে মানুহ ভিৰ নহয় পূজা কৰিবৰ কাৰণে গোটেই লাইন লাগি আছে আৰু আমাক মানে ইমানে ঘূৰি ঘূৰি চাইছে মানে সিহঁতৰ লগত আমি মিলা নাই ইয়াতে মোৰ লগৰ কেইজনী মোৰ ওচৰতে লাইন ধৰি আছে ইমানেই লাইন ধৰি আছোঁ মানে এঘণ্টামানৰ ওচৰ আছেগৈ লাইন ধৰি আছোঁ পোৱাগৈ নাই মেইন পূজা কৰা ঠাইডোখৰ আৰু এইফালে পূজা কৰি নামি আহিছে চাব পাৰে নামি আহি পিনে ইয়াত মানে ধূপ চাকি জ্বলাব পাৰে
কৰি ঘূৰি আহিলোঁ আৰু তাতে বান্দৰ বহুত আছে বিস্কুট কল লৈ যাব লাগে ময়ো লৈ গৈছিলোঁ ইমান ধুনীয়া লাগিছে ইয়াৰ পৰা আহোঁতে মানে পাকাটো অলপমান ঠাণ্ডা আছিলে ন এতিয়া ইমান গৰম আছে মানে খালী ভৰি খোজ দিব পৰা নাই বহুত গৰম কিন্তু যাওঁতে বহুত ভাগৰ লাগিছিলে আহোঁতে ইমান ভাগৰ লগা নাই খালি পাকাটো গৰম আছে ভৰি দিব পৰা নাই বেছিকৈ নাই আমি পাইছোঁহি আৰু আমাৰ গাড়ী তাতে আছে আৰু অলপ আছে ভাগৰ লাগিছে বহুত ফাইনেলি গাইছ আমি পালোহি কিবা দি আছে প্ৰসাদ দি আছে প্ৰসাদ হয় বোলে প্ৰসাদ আহি ইমান ৰ'দ আৰু গৰম নহয় ইয়াতে কুঁহিয়াৰ জুচ বেছি আছিলে তাৰে আমি এগিলাচ খাই ল'লোঁ আৰু বেলেগ খোৱা বস্তুটো একো নাপায় আমি আহি ইয়াতে ধাবা এখন আছে ধাবাখনতে সোমাম কি পাই চাওঁ তাতে খাম আৰু ইমান ডাঙৰ ডাঙৰ পাত দি দিছে খাই বৈ বহুত ভাগৰ লাগিল আৰু ভিডিঅ' বনোৱা নহ'ল সঁচাকৈ মোৰ ইয়ালৈ আহি বহুত ভাল লাগিল আপোনালোকক কেনেকুৱা লাগিল জনাব মোৰ ভিডিঅ'টো চাই আজিলৈ ইমানেই আছিল মোৰ ভিডিঅ'টো আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব যেন এতিয়া লাইছোঁ বাই বাই টাটা